দেশৰ 75 সংখ্যক আজাদিকা অমৃত মহোৎসৱ হৰ ঘৰ তিৰংগা অভিযান ঘৰে ঘৰে উত্তোলন কৰা হ'ব ৰাষ্ট্ৰীয় পতাকা ৰাজ্যবাসীয়ে বৰ্তমানলৈ ক্ৰয় কৰিলে 53 লাখ ৰাষ্ট্ৰীয় পতাকা দেশৰ 75 সংখ্যক আজাদিকা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি হৰ ঘৰ তিৰংগা অভিযান বৰ্তমানলৈকে 53 লাখ ৰাষ্ট্ৰীয় পতাকা ক্ৰয় কৰিছে ৰাজ্যৰ নাগৰিকে 13 আগষ্টৰ পৰা ঘৰে ঘৰে উত্তোলন কৰা হ'ব ৰাষ্ট্ৰীয় পতাকা হৰ ঘৰ তিৰংগা অভিযানৰ প্ৰতি অভূতপূৰ্ব সহাৰি দিছে ৰাজ্যবাসীয়ে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মার টুইট মই অত্যন্ত সুখী হৈছো ৰাজ্যবাসীয়ে সুলভ মূল্যত ক্ৰয় কৰিছে প্ৰায় 53 লাখ ৰাষ্ট্ৰীয় পতাকা দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নাগৰিকলৈ আহ্বান আছিল দেশৰ 75 সংখ্যক আজাদিকা অমৃত মহোৎসৱৰ লগত সংগতি ৰাখি ঘৰে ঘৰে উত্তোলন কৰক ৰাষ্ট্ৰীয় পতাকা ৰাজ্য চৰকাৰেও এই অভিযানক লৈ বিশেষ তৎপৰ হৈছে ঠায়ে ঠায়ে ৰাজ্য চৰকাৰে সুলভ মূল্যত ৰাষ্ট্ৰীয় পতাকা বিক্ৰয় কেন্দ্ৰ স্থাপন কৰিছে আৰু সেই কেন্দ্ৰৰ পৰাই বৰ্তমান পৰ্যন্ত 53 লাখ পতাকা ক্ৰয় কৰিছে ৰাজ্যৰ নাগৰিকে হৰ ঘৰ তিৰংগা অভিযানে যে দেশৰ পতাকাৰ প্ৰতি প্ৰেম দুগুণে বৃদ্ধি কৰিলে সেয়া স্পষ্ট হৈ উঠিল এতিয়া ঘৰে ঘৰে উৰিব দেশৰ স্বাভিমান তিৰংগা পতাকা ৰঞ্জন চাকৰি ৰিপৰ্ট অসম লাইভ 24